ইতিহাসৰ পম খেলি বিশ্বজৰ সপোন টিম ইণ্ডিয়াৰ। কোন হ'ব চেম্পিয়ন? ভাৰতীয় উপমহাদেশত থাকিবনে বিশ্বকাপৰ ট্ৰফি? চাৰি বছৰীয়া প্ৰতীক্ষাৰ অন্ত পেলাই বুধবাৰৰ পৰা আৰম্ভ হ'ব এদিনীয়া বিশ্বকাপ ক্ৰিকেট। বৰ্ণাঢ্য উদ্বোধনী অনুষ্ঠানেৰে আৰম্ভ হ'ব বিশ্বকাপ ক্ৰিকেট। বৃহস্পতিবাৰ অৰ্থাৎ 5 অক্টোবৰৰ পৰা 19 নৱেম্বৰলৈকে ভাৰতত অনুষ্ঠিত হ'ব এদিনীয়া বিশ্বকাপ ক্ৰিকেটৰ মহাৰণ। ইতিমধ্যে ক্ৰিকেটৰ উন্মাদনাই চুইছে সকলোকে। কাগজ কলম লেপটপ লৈ বহিছে ক্ৰিকেটৰ বোদ্ধা। 4 অক্টোবৰত আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হয় কেপ্টেইন দিৱসৰ অনুষ্ঠান। বিচিচিআইৰ মতে অনুষ্ঠিত নহয়, মুকলি অনুষ্ঠান। উল্লেখ্য যে 21 শতিকাত ভাৰতত ক্ৰিকেটৰ পৰিভাষাত ধৰ্মতকৈ বিশাল। আজিৰ দৰে ক্ৰিকেট সদায় জনপ্ৰিয় আছিল নে ভাৰতত? 1983 চনত কপিল দেৱৰ নেতৃত্বত ভাৰতে বিশ্বজয় নকৰালৈকে ভাৰতত জনপ্ৰিয় নাছিল ক্ৰিকেট। ভাৰতত ক্ৰিকেট জনপ্ৰিয় হোৱা আৰু পৰৱৰ্তী সময়ত দেশবাসীৰ হৃদস্পন্দন হৈ পৰাৰ আঁৰতে আছিল 1983 চনত লদ্ৰতৰ খেলপথাৰত ঐতিহাসিক বিশ্ববিজয়। প্ৰজন্মৰ পাছত প্ৰজন্ম পাৰ হৈ যোৱাৰ পাছতো কপিল বাহিনীৰ বিশ্বজয়ৰ ফল আজি উপভোগ কৰে প্ৰতিগৰাকী ভাৰতীয় ক্ৰিকেট প্ৰেমীয়ে। 1983 চনৰ পাছত 2003 চনটো আছিল বিশ্বকাপৰ ইতিহাসত ভাৰতৰ বাবে এটা উল্লেখনীয় বছৰ। মেটচ ফিক্সিঙে জোকাৰি যোৱা ভাৰতীয় ক্ৰিকেটক তেতিয়া প্ৰয়োজন আছিল এজাক নতুন বতাহৰ। অধিনায়ক সৌৰভ গাংগুলীৰ নেতৃত্বত ভাৰতীয় ক্ৰিকেট দলটো উপনীত হৈছিল এদিনীয়া বিশ্বকাপৰ ফাইনেলত। অষ্ট্ৰেলিয়াৰ হাতত পৰাজিত হলেও 2003 চনৰ বিশ্বকাপে ভাৰতৰ হৃতগৌৰৱ ঘূৰাই দিলে। 2007 চনৰ বিপৰ্যয়ৰ পাছত 2011 চনত স্বগৃহত শক্তিশালী ৰূপত অৱতীৰ্ণ হয় টীম ইণ্ডিয়া। ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰৰ সেই সময়ত আছিল বিদায়ৰ প্ৰস্তুতি। জীৱনৰ সকলো উজাৰি দিয়া ভাৰতীয় ক্ৰিকেটক এটা বিশেষ পৰ্যায়লৈ তুলি নিয়া তেণ্ডুলকাৰক অন্তিমটো বিশ্বকাপত সগৌৰৱে বিদায় দিবলৈ উদগ্ৰীৱ হৈ আছিল প্ৰতিজন ভাৰতীয় ক্ৰিকেটাৰ। 1983 চনৰ দৰে 2011 চনতো নেতৃত্বৰ বাগজৰি আছিল নতুনৰ হাতত। নিজৰ কৌশলী ৰণনীতিৰে মহেন্দ্ৰ সিং ধোনীয়ে নিজৰ যোগ্যতাক কৰিছিল প্ৰমাণ। সকলোৰে আশা ভৰসাক শেষ মুহূৰ্তলৈকে বজাই ৰাখিছিল ধোনীয়ে। ফাইনেলত 49 সংখ্যক অভাৰলৈকে যুঁজিছিল কেপ্টেইন কুলখ্যাত ধোনীয়ে। ধোনী ফিনিচাৰ্ছ অফ ইন ষ্টাইল। কমেণ্ট্ৰি বক্সৰ পৰা ভাহি অহা ৰবি শাস্ত্ৰীৰ এই কণ্ঠ আজিও কাণত ভাহি আহে প্ৰতিজন ভাৰতীয়ৰ। সেই সময়ত যেন প্ৰতিগৰাকী ভাৰতীয়ৰ চকুত বাগৰি আহিছিল আনন্দৰ চকুলো। 28 বছৰৰ মূৰত ভাৰতে জয় কৰিছিল এদিনীয়া বিশ্বকাপৰ খিতাপ। 2011 চনৰ পাছত ভাৰতৰ মাটিত পুনৰ অনুষ্ঠিত হ'ব এদিনীয়া বিশ্বকাপ। দেশৰ মাটিত পুনৰ এক বিশ্বজয়ৰ সুবৰ্ণ সুযোগ লাভ কৰিছে ভাৰতে। এছিয়া কাপত জয়লাভ কৰাৰ পাছতেই আত্মবিশ্বাসী হৈ পৰিছে টীম ইণ্ডিয়া। এতিয়া ৰোহিত শৰ্মাৰ নেতৃত্বত দেশৰ মাটিত এদিনীয়া বিশ্বকাপ জয় কৰি এক স্বৰ্ণীল জয়ৰ সোৱাদ দিবলৈ সক্ষম হ'বনে নহয় সেয়া সময়েহে ক'ব। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।